বাইদেউ, ইতিমধ্যে আমি এই আলোচনাৰ প্ৰথম খণ্ডত আমি মাধৱদেৱৰ নাট আৰু ঝুমুৰাত নাৰী চৰিত্ৰৰ কেইটামান বিশেষ দিশ আমি গম পালোঁ। এই দ্বিতীয় খণ্ডটোত আৰু অন্য কি কি দিশ আমি বাৰু সামৰিব পাৰোঁ? ঝুমুৰাসমূহত আমি মাতৃজীৰ পুত্ৰবৎসল ৰূপ সেইটো বিষয়ে আমি পাইছোঁ। এতিয়া আৰু আৰু অন্য নাৰী চৰিত্ৰৰ যিটো মনস্তাত্ত্বিক দিশ, আৰু অন্য কি কি সূক্ষ্ম দিশৰ ওপৰত তেওঁ আলোকপাত কৰিছে বাৰু? হয়, আমি এই বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বাৰু, যে ইতিমধ্যে মই যিখিনি আলোচনা কৰিলোঁ, আমাৰ আলোচনাত মাধৱদেৱৰ অৰ্জুন ভঞ্জন বা অন্যান্য ঝুমুৰাবিলাকত যশোদাৰ পুত্ৰবৎসল যিটো চৰিত্ৰ, সেই চৰিত্ৰটো আমি দেখিবলৈ পাইছোঁ। কিন্তু যশোদা যে অকল পুত্ৰবৎসলা বা তেওঁ এগৰাকী স্নেহশীলা নাৰী আছিল সেইটোৱেই নহয়, যশোদাৰ চৰিত্ৰত আমি কঠোৰ শাসিকা ৰূপ এটাও কিন্তু দেখিবলৈ পাইছোঁ। যে অৰ্জুন ভঞ্জন নাটখনত আমি দেখা পাইছোঁ যে যেতিয়া তেওঁ কৃষ্ণই মথনি দণ্ড ভাঙিছে, লৌনো সিঁচৰিত কৰি পেলাইছে, তেতিয়া কিন্তু যশোদা একেবাৰে এগৰাকী মানে কঠোৰ শাসিকা হৈ পৰিছে। তেওঁ এচাৰি লৈ কৃষ্ণক মাৰিবলৈ গৈছে আৰু তেওঁ দুষ্টপুত্ৰৰ পিছে পিছে গৈ তেওঁক ধৰিছে আৰু উৰলত বান্ধি থৈছে। আৰু তেওঁক যেতিয়া ৰোহিণী বা অন্যান্য গোপিনীসকলে বা দাসীসকলে তেওঁক বাধা দিছে, তেওঁ কিন্তু নিজ সন্তানক যেতিয়া মানুহে মাৰিবলৈ বাধা দিয়ে তেতিয়া তেওঁ বেছি শাসিকা হৈ উঠে। গতিকে যশোদাৰ চৰিত্ৰৰ ক্ষেত্ৰতো আমি সেইটোৱেই দেখিবলৈ পাইছোঁ। তেওঁৰ কিন্তু সাধাৰণ আজলি মাতৃ, তেওঁ বান্ধিছে কিন্তু নিজ পুত্ৰ যে তেওঁ এজন ঈশ্বৰ সেই কথাটো তেওঁৰ কিন্তু সেইখিনি জ্ঞান তেওঁৰ নাছিল। আৰু গোপিনীসকলে যেতিয়া তেওঁক ৰছীৰে উৰলত বন্ধা কাৰ্যত বাধা দিছে তেওঁৰ খং দুগুণেহে চৰিছে। আৰু নিজৰ সন্তানক শাসন কৰাটো মাতৃৰ একচেটিয়া অধিকাৰ আৰু যশোদাই তেনেকৈহে ভাবিছে। আৰু গতিকে তেওঁ গোৱালিনীসকলক মানে সাৱধানবাণীও শুনাইছে যে আহে গোৱালি হ'ব, অহি কৃষ্ণক বন্ধন কতিহু চৰবি নাহি, যহি বন্ধন চোৰে ইহাক গতি তাহেক কৰব, অৰ্থাৎ তহঁতৰো একেই গতি কৰিম। গতিকে এনেদৰে দেখুৱাইছে যে তেওঁ এজনী কঠোৰ শাসিকাও, কৃষ্ণক তেওঁ শাসনো কৰিছে। আনহাতে তেওঁ এগৰাকী কিন্তু সুযোগ্যা গৃহিণীও, কাৰণ ঘৰৰ কাম কাজখিনি কেনেদৰে চলিব লাগে, কেনেকৈ দধি মঠিলে তেওঁলোকৰ লাভ হ'ব ইত্যাদি কথাও তেওঁ কিন্তু সততে দৃষ্টি আছিল। গতিকে ৰাজৰাণী হ'লেও কিন্তু তেওঁ ঘৰুৱা কাম কাজ চম্ভালিব পৰা এগৰাকী দায়িত্বশীলা সচেতন নাৰী আছিল। গতিকে অৰ্জুন ভঞ্জন নাটত কিন্তু দধিমথনত, দাসীসকলৰ দধিমথনত তেওঁ সন্তুষ্ট হোৱা নাই আৰু নিজেই তেওঁ দধি মথিবলৈ লৈছে। গতিকে যশোদাৰ কামৰ মাজেৰে মাধৱদেৱে দেখুৱাব খুজিছে যে ভক্তসকলে জীৱন আৰু জীৱিকা নিৰ্বাহৰ কাৰণে মন প্ৰাণ সমৰ্পণ কৰি কাম কৰে। গতিকে তেনেদৰে এজনী গাঁৱলীয়া তিৰোতাৰ বা এজনী গৃহকৰ্তী হিচাপেও যশোদাক কিন্তু দেখুৱা হৈছে। আনহাতে কিন্তু যশোদাৰ আন এটা দিশো নাট্যকাৰে অতি সুন্দৰভাৱে ইয়াতে দেখুৱাইছে, সেইটো হ'ল যশোদাৰ কলহপ্ৰিয় চৰিত্ৰ। আমি অৰ্জুন ভঞ্জন নাটখনৰ কথাই ক'বলৈ লৈছোঁ যে, বা অন্যান্য নাটবিলাকত ইতিমধ্যে ক'লোৱেই যে পুত্ৰ স্নেহত তেওঁ গোৱালীসকলকো তেওঁ মানে নানান ধৰণৰ গালি গালাজো কৰিছে। গতিকে ইয়াতো দেখা পাইছোঁ যে আমি অৰ্জুন ভঞ্জন নাটৰ যিটো পিছৰ চৰিত্ৰ, পিছৰ খণ্ড, তাত নন্দ যশোদাৰ কলহ বুলি দিয়া হৈছে। গতিকে মূল ভাগৱতত নন্দই যেতিয়া প্ৰিয় তেওঁৰ প্ৰিয় পুত্ৰ উৰলৰ সৈতে অৰ্জুন গছজোপাত লাগি টানিব খুজিছে, তেওঁ হাঁহি হাঁহি কৃষ্ণক বান্ধ খুলি পেলাই তুলি দিছে। কিন্তু নাটত কিন্তু নন্দই কৃষ্ণক তেনেদৰে বন্ধা দেখি যশোদাক গালি পাৰিছে, ৰাক্ষসটো ঢিক এনেকৈ বুলি তেওঁ গালি পাৰিছে। কিন্তু তাৰ প্ৰত্যুত্তৰত নন্দৰাণীয়ে যিখিনি কথা কৈছে সেই চৰিত্ৰটিক এটি প্ৰগল্ভা নাৰী চৰিত্ৰত চিত্ৰিত কৰিছে। আৰু নন্দ আৰু যশোদাৰ মাজত যিখিনি গৃহকণ্ডল বা তেওঁলোকৰ যিখিনি কটাকটি, কথা কটাকটি হৈছে আৰু তাত যি ধৰণৰ ভাষা আৰু প্ৰকাশভংগী ব্যৱহাৰ কৰা হৈছে, সেয়া শুনিলে বা আমি যদি পঢ়োঁ তেতিয়াহ'লে দেখা পাম যে আজিৰ পৰা কেইবা শতিকা পূৰ্বেই কিন্তু মাধৱদেৱে বাস্তৱধৰ্মী সামাজিক নাটকৰ বিষয়ে ভৱিষ্যৎবাণী কৰিছিল। একেবাৰে বাস্তৱ তেওঁলোকৰ মাজত যিখিনি কাজিয়া কৰিছে, কাৰণ তেওঁ মানে দম্পতীকল হয়। গতিকে তেওঁ নন্দৰাজক কিন্তু স্পষ্টভাৱে কৈছে, তুহু গৃহেৰ কোনো অধিকাৰ, ইহাৰ ভালমন্দ কি জানহ, হামুক গৃহেৰ গৃহিণী হ'ব অধিকাৰ হামাৰ, অৰ্থাৎ তেওঁ ঘৰৰ কাম কৰে, তেওঁৰ সন্তানটিয়ে কি কৰিছে দেউতাকৰ খবৰ নাই। গতিকে নন্দৰজাৰো তেনেকৈ খবৰ নাই, ৰাতিপুৱাই উঠি তেওঁ
বাথানলৈ গুচি যায়, গধূলি আহি ঘৰ সোমায়। গতিকে কৃষ্ণৰ ইমান উৎপাত, গোপিনীসকলৰ অভিযোগ, এই গোটেইখিনি কথা যশোদাইহে সহিব লাগে। গতিকে যিগৰাকী কলহপ্ৰিয়া নাৰী বা এজনী গাঁৱলীয়া গ্ৰাম্য জীৱনৰ নাৰী চৰিত্ৰ যশোদাৰ মাজেৰে দেখুৱাইছে। গতিকে আনহাতে কিন্তু যশোদা একেবাৰে কৃষ্ণৰ অনুৰক্তা, কৃষ্ণ ভক্তা, আৰু সেয়েহে স্বয়ং ভগৱানে গৰখীয়া ৰূপে কৃষ্ণৰ ঘৰত জন্ম লৈছিল। আৰু যশোদাই এজন জগতৰ ঈশ্বৰ, অথচ তেওঁক কিন্তু সাধাৰণ শিশুৰূপে গ্ৰহণ কৰিছিল। গতিকে মাধৱদেৱে তেওঁৰ নাচ ঝুমুৰাত যশোদাক এগৰাকী গৰ্বিতা ৰাজৰাণী, এগৰাকী সুগৃহিণী, গোৱালিনীসকলৰ চেনেহৰ সখা, এগৰাকী গাঁৱলীয়া মুখৰা তিৰোতা, কঠোৰ পুত্ৰ শাসিকা, আনহাতে কৃষ্ণ অনুৰক্তা, আৰু তাতোকৈ অধিক তেওঁ এগৰাকী স্নেহশীলা মাতৃ, চিৰন্তন মাতৃৰূপে চিত্ৰিত কৰিছে। গতিকে যশোদাৰ চৰিত্ৰত আমি এনেদৰে বিভিন্ন দিশ অনুকিয়াব পাৰোঁ। মাধৱদেৱৰ নাচ ঝুমুৰাত যশোদাৰ বাহিৰে আন কেইটামান নাৰী চৰিত্ৰ আমি পাইছোঁ, হয়, তাৰ ভিতৰত ধৰক ৰোহিণীৰ চৰিত্ৰটো আমি ল'ব পাৰোঁ। ৰোহিণী মাধৱদেৱৰ ঝুমুৰাৰ এটি প্ৰধান নাৰী চৰিত্ৰ, আৰু ৰোহিণী বলৰামৰ মাতৃ, আৰু তেওঁ নিজৰ পুত্ৰ বলৰামতকৈও কিন্তু কৃষ্ণক বেছি মৰম কৰে। তেওঁ নিজেই কৈছে, অ হি কৃষ্ণক আপোন বলাইটো শতগুণ অধিক দেখোঁ, মানে নিজৰ পুত্ৰ বলাইতকৈও তেওঁ মানে অধিক গুণে কৃষ্ণক মৰম কৰে। আৰু যেতিয়া অৰ্জুন ভঞ্জন নাটত যশোদাই কৃষ্ণক ৰছীৰে বান্ধিবলৈ ওলাইছে, উৰলত বান্ধি থৈছে, তেতিয়া তেওঁ কিন্তু যশোদাক কৈছে, হে সখী যশোদে, আজো তুহু কি ভেলি, গোকণ্ঠ পাশে কৃষ্ণক বান্ধিতে লেলি, তোহাৰ ঐচন কঠিন হৃদয় ভেন্দি। যশোদাক তেওঁ মানে অলপমান বেয়া পাইছে যে কৃষ্ণক তেওঁ এনেদৰে বান্ধিবলৈ ধৰিছে, তোমাৰ ইমান কঠিন হৃদয়। তেতিয়া যশোদাই যে কৃষ্ণক সাধাৰণ মানুহৰ নিচিনা আচৰণ কৰিছে, কিন্তু কৃষ্ণ যে সাধাৰণ শিশু নহয়, সাধাৰণ মানৱ শিশু নহয়, সেই কথা কিন্তু ৰোহিণীয়ে বুজি পাইছে। আৰু কৃষ্ণক যেতিয়া বাৰে বাৰে পঘাৰে বান্ধিবলৈ লৈছে, আৰু তথাপিতো দুই আঙুল ৰছীয়ে নাতে, তেতিয়া তেওঁক যশোদাৰ প্ৰতি তেওঁ কৃষ্ণৰ বিষয়ে তেওঁ মানে কৈছে, হে সখী তোহাৰে গোৰে লাগো, অহি কৃষ্ণক প্ৰতি কৌপ তেজহ, দেখো অতয়ে জৰি জোৰায়া কি কৃষ্ণক বান্ধিতে পাৰহ। যে ইমান জৰি লগাইছা কিন্তু কৃষ্ণকতো বান্ধিব পৰা নাই, তাৰ মাজেৰে কি হৈছে যে কৃষ্ণৰ যিটো মহিমা, শিশুৰ শিশু কৃষ্ণৰ মাজেৰে সেই মহিমাটো তেওঁ বুজিবলৈ পাইছে। আৰু কৈছে, অহি মনুষ্য বালক নহে, প্ৰভাৱ দেখিয়ে হামু জানল, অহি জগতক কাৰণ নাৰায়ণ, অহি জগতক আত্মা। অৰ্থাৎ তেওঁ যে ভগৱান, তেওঁ যে পৰম ব্ৰহ্ম, তেওঁ যে জগতৰ ঈশ্বৰ, সেই কথাটো তেওঁ দেখুৱাইছে। ৰোহিণী চৰিত্ৰটি শান্ত, মাৰ্জিত, এটা অতি সুন্দৰ চৰিত্ৰ। আনকি যশোদাক যেতিয়া নন্দৰজাই পিছৰ খণ্ডত অৰ্জুন ভঞ্জন নাটৰ মাৰিবলৈ খেদি গৈছে, তেতিয়া কিন্তু ৰোহিণীয়ে আকৌ বাধা দিছে। গতিকে তেওঁৰ যিটো সখীগত প্ৰাণা মানে চৰিত্ৰ, সেই চৰিত্ৰটো ফুটি উঠিছে। আৰু একেবাৰে বাস্তৱ জীৱনতো দেখা যায়, যেনেকে আমাৰ গাঁৱলীয়া জীৱনতে ধৰি লওক গিৰিয়েকজনে ঘৈণীয়েকগৰাকীক ধৰি লওক কিবা কিবি ঘৰুৱা কাৰণত ওচৰত যিসকলে চাই থাকে, তাৰ পৰা কোনোবা এগৰাকী মহিলা প্ৰতিবাদো কৰিব খুজিছে, অথচ তেওঁ সখীয়েকো, আনহাতে কৃষ্ণৰ মহিমাও তেওঁ বুজি পাইছে। আৰু কৃষ্ণৰ চৰিত্ৰ প্ৰকাশত ৰোহিণী চৰিত্ৰটোৱে যথেষ্ট সহায় কৰিছে। আমি গোপিনীসকলৰ চৰিত্ৰবিলাকলৈ আহোঁ, যে ঝুমিৰাসমূহত যদিও যশোদা চৰিত্ৰটোৱেই মানে প্ৰধান চৰিত্ৰ, গোপিনীসকলেও উল্লেখযোগ্য ভূমিকা লৈছে। গতিকে যেতিয়া অৰ্জুন ভঞ্জন নাটখনলৈ আমি চাওঁ, যে যেতিয়া যশোদাই কৃষ্ণক জৰীৰে বান্ধিবলৈ লৈছে, তেতিয়া তেওঁলোকৰ ভক্তপ্ৰাণ আকুল হৈ পৰিছে। কৃষ্ণক বন্ধা দেখি যশোদাক কাকুতি কৰিছে, হে মাই কৃষ্ণক মহিমা নাহি দেখত, অতয়ে জৰি জোৰায়া বন্ধন কৰিছ, তব কি বান্ধিতে পাৰহ, অতয়ে মহিমা দেখিয়ে তথাপি জ্ঞান নেহি উপজল। মানে যশোদাক তেওঁলোকে সকীয়াই দিছে যে কৃষ্ণ যে পৰম ঈশ্বৰ। গতিকে কৃষ্ণৰ প্ৰতি যিখিনি কঠোৰতা তেওঁলোকে যশোদাই কৰিছে, সেইখিনি তেওঁলোকে মানি ল'ব পৰা নাই। অথচ যশোদাৰ ওচৰত প্ৰতিবাদ কৰিও তেওঁলোকে কিন্তু হাৰ মানিবলগীয়া হৈছে। আকৌ চুৰ ধৰা ঝুমুৰাখনত গোপিনীসকলৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰটো আমি দেখা পাইছোঁ যে কৃষ্ণক তেওঁলোকে চুৰ ধৰিছে, কিন্তু
আকৌ তেওঁলোকে কৃষ্ণৰ মানে মিছা কথাত তেওঁলোক বান্ধোনতো পৰিছে। এগৰাকী গোপিনীয়ে কৃষ্ণ অন্বেষণত থকা যশোদাক কৃষ্ণৰ সন্ধান দিছে, আৰু যমুনাৰ পাৰে পাৰে যেতিয়া যশোদাই কৃষ্ণক বিচাৰি বিচাৰি গৈছে তেতিয়া কি কৰিছে, এগৰাকী গোপীয়ে কৃষ্ণৰ বতৰা দিছে আৰু গোপীসকলৰ কথা লগাইছে আৰু যশোদাই গোপিনীসকলক গালি পাৰিছে। গতিকে গোপিনীসকলৰ যিটো কৃষ্ণৰ প্ৰতি ভক্তি বা কৃষ্ণৰ যিটো অনুৰক্তা, সেই চিত্ৰ আমি চুৰধৰা নাটত দেখিবলৈ পাইছোঁ। আকৌ পিম্পৰা গোচ নাটত দেখা পাইছোঁ যে কৃষ্ণ চুৰ কৰিবলৈ সোমাইছে, চুৰ কৰিছে দধি। তেতিয়া এগৰাকী গোপীয়ে প্ৰশ্ন সুধিছে, তুমি কোন? তেতিয়া কৃষ্ণই কৈছে, মই বলৰামৰ ভাতৃ। আকৌ সুধিছে, ঠিক আছে, তুমি বাৰু বলৰামৰ ভাতৃ, কিন্তু তুমি মোৰ গৃহত কিয় সোমাইছা? তেতিয়া কৃষ্ণ খুব চতুৰ, গতিকে তেওঁ চতুৰভাৱে উত্তৰ দিছে যে নহয়, মোৰ ঘৰ বুলিহে মই সোমাইছোঁ, মই ৰাস্তা ভুল কৰিছোঁ। তেতিয়া গোপিনীজনী আৰু কৈছে, ঠিক আছে, তুমি বাৰু মোৰ ঘৰত সোমাইছা, কিন্তু লওঁনো কিয় খাইছা? তেতিয়া কৃষ্ণই পটাপট উত্তৰ দিছে যে মইতো লওঁনো খোৱা নাই, মই পিম্পৰা গুচাইছোঁ, পৰুৱা গুচাইছোঁ। গোপিনীয়ে আকৌ সুধিছে, ঠিক আছে, তুমি পৰুৱা গুচাইছা, কিন্তু তুমি কেঁচুৱাটো কিয় জগাইছা? কৃষ্ণই আকৌ তৎকালীনভাৱে উত্তৰ দিছে যে নহয়, মোৰ গৰু পোৱালি এটা হেৰাইছে, ই ক'ৰবাত দেখিছে নেকি, তাকে চাবলৈ মই জগাইছোঁ। আকৌ গোপিনীয়ে প্ৰশ্ন সুধিছে, ঠিক আছে, তুমি জগাইছা, কিন্তু তোমাৰ মুখত যে লৱণৰ গোন্ধ ওলাইছে। তেতিয়া কিন্তু কৃষ্ণই গোপিনীকে বান্ধোনত পেলাইছে যে ক'তা, মোৰ মুখততো নহয়, তুমি নিজে খাইছা, তোমাৰ মুখত গোন্ধ ওলাইছে, এতিয়া ভয়তে মোক কৈছা। গতিকে এনেকুৱা ধৰণৰ কথাবিলাক মানে গোপিনীৰ লগত হৈছে। আৰু গোপিনীসকলে যেতিয়া যশোদাৰ আগত কৃষ্ণৰ গোচৰ দিছে, কেনেদৰে হামাক গৃহে দধি লওনো ৰহয়ে নাহি, শ্ৰীকৃষ্ণ বানৰ সহিতে সবনাশ কয়ল। আকৌ এগৰাকী গোপিনীয়ে কৈছে, হে মাই, অহি কৃষ্ণক কথা কত কহব, হামাৰ সঞ্চিত লওনো চুৰি কৰি খাই জোখাক ভণ্ড ভাঙি পেলাল। যশোদাই কৃষ্ণক বুজাইছে, বিভিন্ন ধৰণে বুজাইছে, ৰজা ঘৰৰ ল'ৰা বুলি দম্ভালিও কৰিছে, গোৱালিনীৰ ঘৰত নাযাবি বুলিও কৈছে। কৃষ্ণই কিন্তু তেতিয়া কৈছে, মই কংসপুৰীলৈকে গুচি যাম, মধুপুৰলৈকে গুচি যাম। গতিকে মাতৃ যশোদাই গোৱালিনীসকলক গালি পাৰিছে যদিও কৃষ্ণৰ অপযোগ তেওঁ মানি লৈছে আৰু কৃষ্ণৰ স্নেহত তেওঁ মুগ্ধ হৈছে। গতিকে দেখা পাইছোঁ যে কৃষ্ণৰ চৰিত্ৰ প্ৰকাশত বা কৃষ্ণৰ চৰিত্ৰৰ মাহাত্ম প্ৰকাশত কিন্তু গোপিনীসকলে যথেষ্ট সহায় কৰিছে। ঝুমুৰাবিলাকত আমি আন এটা নাৰী চৰিত্ৰ পাইছোঁ, সেইটো হ'ল ৰাধা চৰিত্ৰ। ৰাধা চৰিত্ৰক বৰ কম সময়ৰ বাবে দেখুৱাইছে। মাধৱদেৱৰ নামত প্ৰচলিত কিন্তু অন্য এজন কবিৰ ৰাগ ঝুমুৰাটো আমি ৰাধাৰ চৰিত্ৰ পাইছোঁ। তাত ৰাধা আৰু কৃষ্ণৰ কথোপকথন আৰু তাত কৃষ্ণ যে পৰম ঈশ্বৰ সেইটো দেখুৱাইছে। কিন্তু ভূষণ হৰণত আমি ইতিমধ্যে আলোচনা কৰিছোঁৱেই যে যশোদাই কেনেকৈ ৰাধাক গালি পাৰি পঠিয়াইছিলে, যে ৰাধা চৰিত্ৰটোৱে কৃষ্ণ শুই থকা অৱস্থাত কদমৰ তলত তেওঁৰ পৰা অলংকাৰখিনি আনি মাকৰ হাতত দিলে, যশোদাৰ হাতত দিলে, আৰু পিছত কিন্তু ৰাধায়ে যশোদাৰ পৰা গালি খাবলগীয়া হ'ল। ঠিক সেইদৰে কোটোৰা খেলাটো আমি পাইছোঁ যে গোৱালিনী, ৰাধিকা এইবিলাক চৰিত্ৰত ভুমুকি মাৰিছে। আৰু তেওঁলোকে যেতিয়া দধি লওনো বিক্ৰী কৰিবলৈ গৈছে, কৃষ্ণ আৰু আন সংগীসকলে বাধা দিছে আৰু কৃষ্ণৰ লগত নোৱাৰি পিছত কিন্তু কৈছে যে তুহু ভালকৈয়ে নৃত্য কৰহ, তোহাক মন সন্তোষীয়ে দধি দুগ্ধ লওনো দেৱব। আৰু ইয়াতো কৃষ্ণৰ মহিমা দিয়ে প্ৰকাশ পাইছে। গতিকে এনেদৰে আমি যদি চাওঁ তেতিয়াহ'লে দেখা পাম যে মাধৱদেৱৰ অৰ্জুন ভঞ্জন নাটৰ পৰা আদি কৰি তেওঁৰ চুৰ ধৰা, পিম্পৰা গুচোৱা, তাৰপিছত চুৰ ধৰা, পিম্পৰা গুচোৱা, ভূমি লেটুৱা, ভোজন বিহাৰ, এই প্ৰত্যেকখনত ব্ৰহ্মামোহন, এই গোটেইকেইখন নাটতে আমি কৃষ্ণৰ যিটো মাহাত্ম প্ৰকাশক, তেওঁৰ যিটো লীলা বিষয়ক তেওঁৰ চৰিত্ৰ, সেই চৰিত্ৰটো পাইছোঁ। আৰু তাত বিশেষভাৱে নাৰীসকলে যথেষ্ট সহায় কৰিছে বা উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে। বিশেষকৈ যশোদা চৰিত্ৰটোৱে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে। আৰু গোপিনী হ'ব বা ৰাধা চৰিত্ৰটোকো আমি ওলাই কৰিব নোৱাৰোঁ। গতিকে এইখিনিলৈকে আমি নাৰী চৰিত্ৰসমূহ পালোঁ। আৰু এতিয়া আমি মাধৱদেৱৰ এই নাট ঝুমুৰাসমূহত আন কবিৰ কিবা প্ৰভাৱ
বিষয়ে আমি অলপমান এনে ক'ব পাৰোঁ সামান্য অলপ সামান্যভাৱে যে মাধৱদেৱে যদিও ভাগৱত পুৰাণৰ কাহিনীক তেওঁ আধাৰ কৰি পেলাই তেওঁ ৰচনা কৰিছিল, তেওঁৰ কিন্তু বিল্লমংগলৰ কৃষ্ণ কৰ্ণামৃতৰ শ্লোকৰ প্ৰভাৱে তেওঁৰ নাট ঝুমুৰাত বেছিকৈ পৰিছে। এতিয়া বিল্লমংগলনো কোন আছিলে এই কথাখিনি আমি জানিব লাগিব। আমি তেওঁৰ নামটো আমাৰ বিভিন্ন অংকীয়া নাটৰ আলোচনাত আমি পাইছোঁ বা বিল্লমংগলৰ বিষয়ে মানে বিস্তৃতভাৱে ক'তো একো উল্লেখ নাই। এতিয়া তেওঁ আছিলে 15 শতিকাৰ দক্ষিণ ভাৰতীয় ভক্তকবি আৰু তেওঁ কোনো কোনোৱে তামিল ভাষী বুলিও ক'ব খোজে, কোনো কোনোৱে মালায়ালাম ভাষী বুলিও ক'ব খোজে। আৰু তেওঁৰ ৰচনাৱলী বংগদেশত শ্ৰীকৃষ্ণ স্তোত্ৰম, পশ্চিম ভাৰতত বালগোপাল স্তুতি আৰু দক্ষিণ ভাৰতত কৃষ্ণ কৰ্ণামৃতমতে নামে জনা যায়। তেওঁৰ এটা নাম আছিলে লীলাসূপ। আৰু মাধৱদেৱৰ ঝুমুৰাত বিশেষকৈ চুৰধৰা, পিম্পৰা গুচোৱা, ভূমিলেটুৱাত কৃষ্ণ কৰ্ণামৃতৰ প্ৰভাৱ বেছিকৈ পৰিছে। আৰু বিশেষকৈ পিম্পৰুৱা গুচোৱাৰ নামটো কৃষ্ণ কৰ্ণামৃতৰ মূল স্তোত্ৰৰ পিপলিকা পনয়নমৰ পৰা চয়ন কৰা হৈছে। গতিকে মাধৱদেৱে মূল ভাগৱতৰ আৰু কৃষ্ণ মূল ভাগৱতৰ দশম স্কন্ধৰ শিশুলীলা আৰু কৃষ্ণ কৰ্ণামৃতৰ ঘটনাৰ ওপৰতে তেওঁ মানে ভিত্তি কৰি পেলাই নাট ঝুমুৰাসমূহ ৰচনা কৰিছে। আনহাতে উত্তৰ ভাৰতৰ ভক্তকবি কবিৰদাস, সুৰদাস, তুলসীদাস, টুকাৰাম, মীৰাবাই ৰচনাৰো কোনো কোনো প্ৰভাৱ মাধৱদেৱৰ ৰচনাত আমি পাইছোঁ। আৰু বিশেষকৈ কবিৰৰ গীতৰ লগত বা ভাৱদৰ্শনৰ লগত মাধৱদেৱৰ বৰগীত বা আন ৰচনাত আমি পাইছোঁ। আৰু সুৰদাসৰ যি বাৎসল্য প্ৰীতি বা বাৎসল্য ৰসৰ উদগিৰণ, সেই উদগিৰণ মাধৱদেৱৰ নাট ঝুমুৰাত আমি দেখিবলৈ পাইছোঁ। আৰু মীৰাবাই ৰচনাটো মানে সামান্যভাৱে সামঞ্জস্য আমি পাইছোঁ। আমি সামৰণিৰ ফালে আহোঁ, হয়নে? এতিয়া ইতিমধ্যে আমি আলোচনা কৰিলোঁ যে মাধৱদেৱৰ নাট ঝুমুৰাত নাৰী চৰিত্ৰসমূহে কেনেদৰে ভূমিকা গ্ৰহণ কৰিছে। আৰু মাধৱদেৱৰ ঝুমুৰাবিলাক যিহেতু ক্ষুদ্ৰ আকৃতিৰ, একেবাৰে খুব কম সৰু কাহিনী, এটা কৃষ্ণৰ বাল্যলীলা বা শিশু বিষয়ক কাহিনীৰ ওপৰতেই ভিত্তি কৰি লিখা, আৰু তাত নাৰীসকলে প্ৰধানভাৱে ভূমিকা গ্ৰহণ কৰিছে। আৰু সেইকাৰণে ঝুমুৰাৰ এটা লক্ষণ হ'ল যে মাধৱদেৱৰ ঝুমুৰাৰ লক্ষণটো হ'ল যে নাৰী বিষয়ক বা নাৰী প্ৰাধান্য বেছি, আৰু তাত আমি পুৰুষ চৰিত্ৰতকৈ নাৰী চৰিত্ৰটোকে দেখিবলৈ পাইছোঁ। কিন্তু মাধৱদেৱ আছিল চিৰ কৌমাৰ্যব্ৰতী, কিন্তু তেওঁ নাৰী মনস্তত্ব অধ্যয়নত এগৰাকী সংবেদনশীল দৃষ্টিভংগীৰ পৰিচয় দিছিল। আনকি তেওঁ শংকৰদেৱকো যেতিয়া দ্বিতীয়বাৰ তীৰ্থভ্ৰমণলৈ গৈছিল, তেতিয়া তেওঁ বৃন্দাবনলৈ যোৱাৰ পৰা বিৰত কৰিছিল মাধৱদেৱে, আৰু সেই কথাখিনিও তেওঁ কৰিছিল কালিন্দী আইৰ কথামতে। আনহাতে আমি গুৰুচৰিতত আৰু এটা কথা পাইছোঁ যে শংকৰদেৱৰ পত্নী কালিন্দী আয়ে তেওঁৰ জীয়ৰী বিষ্ণুপ্ৰিয়াক মাধৱদেৱলৈ বিয়া দিবলৈ বৰ ইচ্ছা প্ৰকাশ কৰিছিল। গতিকে তেওঁ বিভিন্ন ধৰণে মাধৱদেৱৰ মনটো ওচৰ চপাই আনিবলৈ বিভিন্ন চেষ্টা কৰিছিল। শংকৰদেৱকো কৈছিল যে মাধৱদেৱক কথাখিনি সোধা, কিন্তু শংকৰদেৱে তেওঁক কৈছিলে যে গড় বান্ধি যুঁজিলে সজ, প্ৰাণৰ সংশয় নাই। কিন্তু মাধৱদেৱে কিন্তু বিয়া নকৰাওঁ বুলি ক'লে, কিন্তু কালিন্দী আয়ে কিন্তু আশা এৰি দিয়া নাছিল। আৰু মাধৱদেৱে বিনা গড়ে যুঁজিলেহে সজ আৰু গুৰুকন্যা সেৱাৰহে যোগ্য বুলি বিষ্ণুপ্ৰিয়াক কান্ধত তুলি আনি তেওঁ গুৰুৰ ওচৰত থৈছিলহি। তেতিয়া শংকৰদেৱে কৈছিলে যে নিৰ্গুণত গুণ দিব খোজা, গতিকে নাৰীক তেওঁ সন্মানো কৰিছিল। গতিকে নাৰীৰ প্ৰতি তেওঁৰ শ্ৰদ্ধা, নাৰীৰ মনস্তত্বখিনি কিন্তু মাধৱদেৱে এজন অবিবাহিত বা এজন চিৰ কৌমাৰ্যব্ৰতী হিচাপে তেওঁ কিন্তু যথেষ্টভাৱে অধ্যয়ন কৰিছিল। গতিকে ঝুমুৰাকেইখনৰ মূল উপজীৱ্য কৃষ্ণৰ বিপৰীতে যশোদা, ৰোহিণী আৰু গোপীসকলৰ যি কাৰ্যক্ৰমণিকা, সেই কাৰ্যক্ৰমণিকা মাধৱদেৱে সততে ঠাই দিছে। আৰু মাধৱদেৱে কিন্তু আৰু এটা কথা যে য'তেই সুবিধা পাইছে তাতেই কিন্তু কৃষ্ণৰ মহিমামণ্ডিত ৰূপটো প্ৰকাশ কৰিছিল, আৰু এই নাৰী চৰিত্ৰসমূহৰ মাজেৰে। গতিকে আমি ইমানতে সামৰিব নিশ্চয় পাৰোঁ, কাৰণ আজি আমি এই আলোচনাত আমি মাধৱদেৱৰ নাট আৰু ঝুমুৰাত নাৰী চৰিত্ৰ আৰু তাৰ লগতে শিশু কৃষ্ণৰ যি মানে ভগৱান শ্ৰীকৃষ্ণৰ যি শিশু ৰূপ, তাৰ যি মানে এটা বৰ সুন্দৰ যিটো সামঞ্জস্য ঘটিছে, বা তাত যিটো নাৰী মনস্তত্ব যিখিনি দিশ, আমাৰ দৈনন্দিন জীৱনত আমি যদি সুখভাৱে চাওঁ, আমাৰ সাধাৰণ নাৰীগৰাকীৰ সেই গোটেইখিনি দিশ
তেওঁ সামৰিব পাৰিছে। আচলতে যশোদাৰ চৰিত্ৰৰ মাজেৰে অতি সুন্দৰভাৱে এগৰাকী স্নেহশীলা চিৰন্তন মাতৃ আৰু চিৰন্তন শিশুৰ ৰূপ তাত দাঙি ধৰিব পাৰিছে। তাৰমানে আপুনি এফালৰ পৰা চাবলৈ গ'লে এনেকুৱা ভাবে যে গোটেই বিশ্বজনীন মাতৃৰ যি আবেদনময় যিটো ৰূপ হয় আৰু তেওঁ শিশুপুত্ৰ, কাৰণ পৃথিৱী যলৈকে যায় ততেই সেই মাতৃ আৰু সি শিশুপুত্ৰৰ সেই যিটো সম্বন্ধ বাস্তৱ বাস্তৱ যিটো সম্বন্ধ সেইটো মানে আমাৰ সেই তাহানিতে মধ্যযুগতে মাধৱদেৱৰ ৰচনাত চিৰকুমাৰীৰ ব্ৰত ধাৰণ কৰা এই মহাপুৰুষগৰাকীয়ে ইমান ধুনীয়া কিমান মৰ্মস্পৰ্শীভাৱে সুললিতভাৱে তেওঁ যেনেকৈ আগবঢ়াইছে সেইটো কিন্তু বৰ বিৰল। হয় হয়, আচলতে বৈষ্ণৱ সাহিত্যত তেনেকুৱা দ্বিতীয় এজন নাই বুলিয়েই ক'ব পাৰি বুলি সমালোচকসকলে কৈ গৈছে। আৰু হয়তো ভাৰতীয় মধ্যযুগীয় যি বৈষ্ণৱ সাহিত্যৰ আজি ভাৰতৰ অন্য ঠাইত হৈছে তাতো বোধ হয় এনেকুৱা আছে, দুই এগৰাকী কবি ৰচনাত আছে যদিও মাধৱদেৱে তাত যিটো মানে তাত যি প্ৰাণ প্ৰতিষ্ঠা কৰিলে যেন যিটো তেওঁ যিটো যিটো তেওঁ যিটো গভীৰভাৱে তেওঁ যেনেকৈ আগবাঢ়ি গৈছিল সেই যিটো আৰু তাৰ যিটো এটা মনস্তাত্বিক যিটো দিশ আৰু তাৰ যিটো মাধুৰ্য সেইটো বোধ হয় বেলেগ কবিৰ ৰচনাত হয়তো পাবলৈ টান বা অতি সুন্দৰভাৱে তেওঁ সেইখিনি বৰ্ণনা কৰিছে। গতিকে ইয়াতে আমি বাইদেউক আমি ধন্যবাদ জনাইছোঁ, মই ধন্যবাদ জনাইছোঁ, ধন্যবাদ বাইদেউ। আৰু শ্ৰোতা দৰ্শকসকললৈ আমি আকৌ নমস্কাৰ জনাই আজিলৈ অনুষ্ঠান সামৰিছোঁ। নমস্কাৰ নমস্কাৰ।